হয় সস্তি মানুহৰ সংঘাতৰ মাজতে এক কৰুণ ঘটনা সংঘটিত হৈছে নগাঁও জিলাৰ কন্দুলিৰ ফটাচিলত আৰু ফটাচিলত এটি হাতী পোৱালিক কৰোণ মৃত্যু সংঘটিত হৈ আছে আৰু বিদেশজনলী স্মৃণালক মই সামগ্ৰিক দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এয়া হৈছে নগাঁও কাৰ্বি আলং সীমান্তৱৰ্তী ফটাচিল ফটাছিলৰ এখন পথাৰত এটি হাতী পোৱালিক কৰোণ মৃত্যু হৈছে আৰু কাৰ্বি পাহাৰৰ পৰা যিহেতু খাদ্যৰ সন্ধানত প্ৰতি নিশাই ভৈয়ামলৈ নামি আহে যিহেতু ধান পকিছে সেই পকা পকা ধান তেওঁলোকে খাবলৈ আহে যিহেতু পাহাৰত তেওঁলোকৰ খাদ্য দিনক দিনে কমি আহিছে আৰু জাকৰ মাজত অহা এটি হাতী ইয়াত কৰুণ মৃত্যু সংঘটিত হৈছে বুলি স্থানীয় ৰাইজে সন্দেহ প্ৰকাশ কৰে ইতিমধ্যে গাঁওবাসী সেই ৰাইজো ইয়ালৈ ওলাই আহিছে হাতীটো ক'ৰ মৃত্যুত তেওঁলোকৰ সমবাসী হৈছে সঁচাকৈ ক'ব লাগিব এটি দুখৰ বিষয়ৰ কথা কথা যিহেতু এই মুহূৰ্তত আমি যি স্থানত উপস্থিত আছোঁ ইয়াৰ পৰা কিছু নিলগত হাতীৰ জাকটো আছে জাৰনীৰ মাজত আছে যি আৰু মাতৃ গগন চিঞৰ ফালি আহি ফালি ইয়াত শুনা পোৱা গৈছে ইতিমধ্যে শুনা পোৱা গৈছে আৰু মই স্থানীয় কিছু বন বিভাগৰ লোক আছে আমি তেওঁলোকৰ পৰা কিছু কথা জানিব লৈছোঁ অকণ দাদা চাপিহালে কিছু সুবিধা হ'ব আপোনালোকৰ জনাতো জৰুৰী আছে আপোনালোক যিহেতু বন বিভাগৰ লোক কি ধৰ কি ধৰণে এই ঘটনাটো সংঘটিত হ'ল আপোনাৰ পৰা কিছু জানিম কওকচোন কি ধৰণে সংঘটিত হৈছে বন বিভাগৰ বন বিভাগে ঘটনাৰ বিষয়ে ক'বলৈ বিচৰা নাই তেওঁলোকে আঁতৰি আছে কি অজ্ঞাত কাৰণত তেওঁলোক আঁতৰি আছে নাজানো এই মুহূৰ্তত বন বিভাগৰ লোক উপস্থিত আছে এয়া আছে নগাঁও কাৰ্বিলং জিলাৰ বন বিভাগৰ লোক কিন্তু বন বিভাগৰ লোকে হাতী পোৱালিটো কিয় মৃত্যু আছে তেওঁলোকে ক'ব বিচৰা নাই আৰু দেখা পোৱা যে কেমেৰা ভিতৰত যি মিনালে দেখুৱাইছে যে বন বিভাগৰ লোকে এই মুহূৰ্তত মোবাইল টিপি আছে কিন্তু তেওঁলোকক কি ঘটনাটো সংঘটিত হৈছে তেওঁলোকে কি কিন্তু ক'ব বিচৰা নাই তেওঁলোকক নিউজৰ পূৰ্বে যেতিয়া সোধা হৈছে তেওঁলোকে ক'লে যে আমাৰ এৰিয়া নপৰে বন বিভাগৰ লোকসকল সাধাৰণতে এইটোৱে দেখা পোৱা যায় যে আমাৰ এৰিয়া নপৰে যিকোনো বিষয় এটা সোধাৰ লগে লগে বন বিভাগে সদায় এৰিয়া নপৰেলেও নিজৰ দায়িত্ব সামৰে আৰু যিহেতু ইয়াত বনাঞ্চল বনাঞ্চল ধ্বংসৰ ফলতে এনেকুৱা ধৰণৰ হাতীৰ কৰুণ মৃত্যু সংঘটিত সংঘটিত হৈছে যিহেতু ভৈয়ামৰ পৰা ভৈয়ামলৈ হাতীৰ জাক নামি আহিছে মই ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লোক আৰু আছে আপোনালোকৰ জানিব বিচাৰিছোঁ ঘটনটো কেনেকৈ সংঘটিত হৈছে কি কাৰণে মৃত্যু হ'বলৈ পালে নিশা জাকৰ মাজত আহিছিল নেকি কি ক'ব কি ক'ব আপুনি আমিতো এতিয়া আহিছোহে পাৰ্কৰ পৰা কি ক'ব ঘটনটো কি ধৰণে ৰাতিপুৱা ঘটনাটো কি হৈছে কি হোৱা নাই আমি হেৰি কিবা জানিব পৰা নাই এতিয়া বিধ অফিচাৰ আহি আছে আৰু কঠীয়া তুলি ৰেঞ্চ অফিচৰ ছাৰে আহিব একেটৰ কাৰণে সন্দেহটো জাকৰ মাজত এই সুন্দৰ হ'ব পাৰে প্ৰতিদিনেতো ইয়াত সংঘাত হৈ আছে এইটো হৈ থাকে মোৰ আৰু স্থানীয় লোক আছে ভিডিঅ' মৃণালক সেই এই দৃশ্য দেখাবলৈ অনুৰোধ জনাইছো যিহেতু এটিক হাতীৰ কৰুণ মৃত্যু হোৱাৰ লগে লগে স্থানীয় যিসকল লোক আছে তেওঁলোকক ভাগি পৰিছে যিহেতু হাতীক গণেশ বাবাক সদায় আমি ভগৱান বুলি তুল্য কৰা ভগৱান যেতিয়া এনেকুৱা বিপৰ্যত বাইদেউগৰাকী আছে কি ক'ব কি ক'ব কেনেকৈ আমাৰ লিখা নপৰে এইটো আৰু আপুনি কি হাতীটো কৰুণ মৃত্যু কেনেকৈ সংঘটিত হ'ব এতিয়া তেনেকৈ যে একো দেখা নাই আমি এতিয়া সদায় ৰাতি ওলাই আহে খাবলৈ কাৰণে এতিয়া তাৰ মাজতে কি হৈছে এইটো আমি দেখা নাই কেনেকৈ খবৰ ৰাতিৰ ভিতৰত অঁ এয়া আছিলে ফটাছিল কন্দুলীয় অঞ্চলৰ আৰু কন্দলী অঞ্চলত দেখা পোৱা গৈছে যে কৌ হাতী কোৰ মৃত্যু সংঘৃত হৈছে আৰু ইয়াত যিহেতু হস্তিমানৰ সংঘাত প্ৰতিদিনে চলি আছে যদি ধান পকিছে ধান পকি পকা ধান খাবলৈ হাতীৰ জাক সদায় নামি আহে এই জাকৰ মাজতে হাতীটোৰ মৃত্যু হৈছে বুলি স্থানীয় ৰাইজে সন্দেহ প্ৰকাশ কৰিছে যিহেতু এইসকল অতি সহজ সৰল লোক তেওঁলোকে হাতীৰ লগত সদায় উঠা বহা কৰা লোক গতিকে হাতীৰ মৃত্যুত তেওঁলোক যথেষ্টখিনি ভাগি পৰিছে বিদ্যজিত স্মৃণালক মই সেই দৃশ্য দেখাবলৈ পুনৰ অনুৰোধ জনাইছোঁ আৰু স্থানীয় লৈকে ইতিমধ্যে ধূপ ধূনাই তেওঁলোকে পূজা কৰিছে যিহেতু অন্তিম বিদায় দিছে হাতী পোৱালিটোক আৰু পুনৰ কৈছোঁ যে এই হাতীৰ মৃত্যুৰ স্থানৰ পৰা কিছু নিলগতে বৰ্তমান হাতীগৰাকীৰ যি মাতৃৰ গগন চিঞৰ শুনা পোৱা গৈছে আৰু ইয়াত থকাটো যিহেতু বিপদজনক যিহেতু পাহাৰৰ দাঁতিখৰীয়া অঞ্চলৰ যিকোনো মুহূৰ্তত হাতীৰ যাক এলে নামি অহাৰ সম্ভাৱনা আছে গতিকে পুনৰ ক জনাইছোঁ যে ইয়াৰ নগাঁও জিলাৰ কন্দুলি ফটাছিলৰ এখনি ধাননি পথাৰত এটি হাতী পোৱালি কৰুণ মৃত্যু সংঘটিত হৈছে